নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে পুনৰবাৰ টিপছ অসম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল বৰ্তমানে আপোনালোকে যিখিনি কুকুৰা দেখিবলৈ পাইছে এইখিনি হৈছে লোকেল কুকুৰা আৰু ইহঁতৰ বয়স হৈছে 80 দিন আৰু ৰাতিপুৱাৰ সময় আৰু এই ভিডিঅ'টোত আমি আপোনালোকক জনাম যে 80 নম্বৰ দিনাখনলৈকে এই লোকেল কুকুৰাবোৰে দানা কিমান খালে আৰু 80 দিনত ইহঁতৰ ওজন কিমান হয় সেই বিষয়ে এই ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈ ভালদৰে চাব আৰু যদি আপোনালোকে এই চেনেলটোত প্ৰথমবাৰ আহিছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল ঘণ্টিটো বজাই দিব চাওক বন্ধু বান্ধৱীসকল বৰ্তমানে আমাৰ লগত 270টা লোকেল কুকুৰা আছে আৰু এই 270টা লোকেল কুকুৰাই 80 নম্বৰ দিনাখনলৈকে প্ৰায় 460 কেজি ষ্টাৰ্টাৰ দানা খালে লোকেল কুকুৰাৰ কাৰণে যেটো ষ্টাৰ্টাৰ দানা আহে হেতু আমি ইহঁতক খাবলৈ দি আছো আৰু 270টা লোকেল কুকুৰাই 80 নম্বৰ দিনাখনলৈকে প্ৰায় 460 কেজি ষ্টাৰ্টাৰ দানা খালে আৰু ইয়াৰ উপৰিও দানাৰ খৰচ কম কৰিবৰ কাৰণে ইহঁতক আমি ধানো খাবলৈ দি আছো আৰু এই লোকেল কুকুৰাবোৰে এতিয়ালৈ প্ৰায় 130 ৰ পৰা 35 কেজি মান ধানো খালে আৰু ইহঁতক আমি এতিয়ালৈ 3টা ভ্যাকচিন দিলু 7 দিন বয়সত ইহঁতক আমি F1 ভ্যাকচিন দিছিলু যাক ৰাণীখেত ভ্যাকচিন বুলিও কোৱা হয় 14 দিন বয়সত ইহঁতক আমি IBD ভ্যাকচিন দিছিলু আৰু 21 দিন বয়সত ইহঁতক আমি ৰাণীখেতৰ বুষ্টাৰ ড'জ দিছিলু আৰু ইয়াৰ উপৰিও এতিয়ালৈ আমি ইহঁতক মাজে মাজে ভিটামিন আৰু ক্যালসিয়ামো খাবলৈ দি আছো আৰু এনেকৈ পুহপাল দিয়াৰ পাছত 80 দিনত ইহঁতৰ ওজন কিমান হয় হেতু এতিয়া আমি আপোনালোকক দেখুৱাম আমি 4টা কুকুৰা ধৰিম আৰু 4টা কুকুৰাক ওজন কৰি আপোনালোকক দেখুৱাম আৰু ইয়াতে আপোনালোকে দেখিবলৈ পাইছে আমি 4টা লোকেল কুকুৰা ধৰি ললো আৰু এতিয়া আমি ইহঁতক ওজন কৰিম আৰু ইয়াতে আপোনালোকে দেখিবলৈ পাইছে ইয়াতে 4টা লোকেল কুকুৰাৰ ওজন দেখুৱাইছে 2 কেজি 545 গ্ৰাম আৰু ইয়াৰ পৰা যদি আমি পলিথিনৰ ওজন 45 গ্ৰাম বিয়োগ কৰি দিও তেতিয়া কিমান থাকিব 2 কেজি 500 গ্ৰাম যদি 4টা লোকেল কুকুৰাৰ ওজন 2 কেজি 500 গ্ৰাম হয় তেনেহলে সেই হিচাপে গড় ওজন কিমান হ'ব 625 গ্ৰাম মানে 80 দিনত এটা লোকেল কুকুৰাৰ ওজন কিমান আহিছে 625 গ্ৰাম বন্ধু বান্ধৱীসকল এই লোকেল কুকুৰাবোৰক আমি এতিয়ালৈ যেনেকৈ চোৱাচিতা কৰিছো সেই হিচাপে ইহঁতৰ ওজন কেনেকুৱা হৈছে আপোনালোকে কমেন্ট বক্সত কমেন্ট কৰি নিশ্চয় জনাব